নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্রচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছো। আৰু পোহৰৰ উৎসৱ দীপাৱলী লৈ সকলোৱে উৎসাহ আনন্দৰে ইতিমধ্যে বিয়পিছে আৰু প্ৰশাসনেও জাৰি কৰিছে কেতবোৰ নীতি নিৰ্দেশ। অৱশ্যে সেই নীতি নিৰ্দেশসমূহ পালন হৈছে নাই গুৱাহাটী মহানগৰীত। প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া 125 ডেচিবেলৰ তলৰ আচলতে আটকবাজি গুৱাহাটী মহানগৰীৰ বজাৰত বিক্ৰী হৈছে নাই। গুৱাহাটী মহানগৰীত যিসমূহ প্ৰতিষ্ঠানৰ অনুমতি প্ৰদান কৰিছে সেইসমূহ প্ৰতিষ্ঠানে আচলতে নিৰ্দিষ্ট সেইসমূহ গাইডলাইন মানিছে নে নাই, সেই বিষয়ে আমি অনুসন্ধান কৰি এই মুহূৰ্তত উপস্থিত হৈছোহি লাচিত ঘাটত। আৰু লাচিত ঘাটত এই মুহূৰ্তত ইয়াত 4খনমান বিপণী আছে আৰু তাৰ ভিতৰত এখন বিপণীত আমি উপস্থিত থাকি এই মুহূৰ্তত আমি শ্বৰ্ট জমিন তদন্ত কৰিছোঁ। আমি দেখুৱাব বিচাৰিছোঁ যে গ্ৰীণ আটকবাজি বুলি কাক কোৱা হয়, য'ত আচলতে ইয়াত এটা মোহৰ লগোৱা হয়, যিটো আচলতে যিটো প্ৰতিষ্ঠান থাকে সেই প্ৰতিষ্ঠানটো ইয়াত চিম্বলিত কৰা হয় আৰু সেই চিম্বলিত কৰা প্ৰতিষ্ঠানটোক আমি গ্ৰীণ ফেয়াৰ ৱৰ্কছ বুলি আমি অভিহিত কৰোঁ। অৰ্থাৎ এই স্থানটো য'ত থাকিব তাক আমি গ্ৰীণ দীপাৱলীত উদযাপন কৰিবলৈ ব্যৱহাৰ কৰা আটকবাজি বুলি আমি চিহ্নিত কৰোঁ। অৱশ্যে সেই অনুসৰি গুৱাহাটী মহানগৰীৰ প্ৰতিখন প্ৰতিষ্ঠানত এই মুহূৰ্তত আটকবাজিসমূহ বিক্ৰী হৈছে। কিন্তু ডাঙৰ কথাটো হৈছে যে সেইসমূহ সঁচাকৈ আচলতে গ্ৰীণ ফেয়াৰ হয় নে নহয় তাক পৰীক্ষা কৰিবলৈ তাক চাবলৈকে কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ কোনো লোক উপস্থিত হোৱা নাই। মাথোন 500 টকাৰ বিনিময়ত একোখন প্ৰতিষ্ঠানক তেখেতসকলে বিপণী গঢ়াৰ তেখেতসকলে অনুমতি দিছে আৰু সেইধৰণে আচলতে গুৱাহাটী মহানগৰীত বিপণীসমূহত এই মুহূৰ্তত আটকবাজিসমূহ বিক্ৰী হৈছে। লাখ লাখ কোটি কোটি টকাৰ বিক্ৰী হ'ব আটকবাজি, নিশাৰ ভিতৰতে সকলো শেষ হ'ব। আৰু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বিভিন্নজনে আহ্বান জনাইছে যিধৰণে আচলতে পৰিৱেশ প্ৰদূষণৰ প্ৰতি চকা দৃষ্টি ৰাখি এইবাৰ বিশেষভাৱে গ্ৰীণ দীপাৱলী উদযাপনৰ নীতি নিৰ্দেশ জাৰি কৰিছে। এনে সময়তে আমি কেতবোৰ দৃশ্যাংশই মই এই মুহূৰ্তত আপোনাৰ হাতত লৈ আহিছোঁ। এয়া আমি আমাৰ হাতত পৰিছে আন এটা আটকবাজি। এই আটকবাজিটো আপুনি যদি মন কৰে, কেইটামান মুহূৰ্তৰ পূৰ্বে মই আপোনাক যি দেখাইছোঁ যে গ্ৰীণ দীপাৱলীৰ কাৰণে ব্যৱহাৰ কৰিব পৰা যিটো তাত গ্ৰীণ ট্ৰেকাৰ ফায়াৰ ট্ৰেকাৰ অৰ্থাৎ উল্লেখ থাকে, ইয়াত কিন্তু সেইটো উল্লেখ নাই। অৰ্থাৎ এইটো কিন্তু আপোনাৰ মোৰ আপুনি মই ক্ৰয় কৰি লৈ যাম বাকীসমূহ একে পেকেটৰ লগত থকা আটকবাজিৰ হতে। আন এটা দেখুৱাইছোঁ এই মুহূৰ্তত চকুত পৰা আন এটা দেখুৱাইছোঁ পেকেট, যে এই পেকেটটোতো ইয়াত কোনো স্থানত কিন্তু সেই গ্ৰীণ ফেয়াৰ ৱৰ্কছ বুলি ইয়াত কোনো ধৰণৰ উল্লেখ নাই। অৰ্থাৎ আপুনি যদি মন কৰে যে এইধৰণে আচলতে বজাৰত বিক্ৰী হৈ আছে, আপুনি আপোনাক মোক প্ৰশাসনে নীতি নিৰ্দেশ জাৰি কৰা সেইসমূহ গ্ৰীণ ফেয়াৰ। এতিয়া প্ৰশ্ন হৈছে, এতিয়া প্ৰশাসনে কোনবোৰ দিশত লক্ষ্য ৰখা হৈছে? সঁচাকৈ বায়ু প্ৰদূষণ ৰোধৰ কাৰণে যিসমূহ নীতি নিৰ্দেশ জাৰি কৰা হৈছে সেইসমূহ নীতি নিৰ্দেশ মানিছে নে নাই? সঁচাকৈ বৃহৎ সংখ্যক এই আটকবাজিৰ মাজত আচলতে একাংশই এইসমূহ আটকবাজি ইয়াত সোমাই দি এটা নিজৰ মুনাফা লভাৰ কাৰণেহে তেখেতসকলে চক্ৰান্ত কৰিছে নেকি? এই বিষয়ে আটাইতকৈ ডাঙৰ বিষয়, কাৰণ নিশাৰ ভিতৰত কোটি কোটি টকা ধ্বংস হ'ব, শেষ হৈ যাব পোহৰৰ উৎসৱ, আনন্দ সকলোৱে বিলীন হ'ব, কিন্তু তাৰ মাজতে ৰৈ যাব আপোনাৰ মোক ধ্বংস কৰিব পৰা পৰিৱেশ প্ৰদূষণ ৰোধৰ এই ধৰণৰ ব্যৱস্থা। অতিকৈ লক্ষণীয় বিষয় যে এইসমূহ হয়তো ইতিমধ্যে বহু লাখ লাখ টকাৰ ইতিমধ্যে এইসমূহ আটকবাজি বিক্ৰী হৈছে, বহুসমূহ হয়তো বিক্ৰী হ'ব, কিন্তু যদি প্ৰশাসনৰ বৰমূৰীয়াসকলে এই প্ৰতিবেদন চায় তেতিয়াহ'লে নিশ্চিতভাৱে গুৱাহাটী মহানগৰীত বিক্ৰী হৈ থকা সেইসমূহ আটকবাজি প্ৰতিষ্ঠানত এবাৰ হ'লেও ভুমুকি মাৰক। কোনবোৰ এই মুহূৰ্তত আটকবাজি বিক্ৰী হৈছে গুৱাহাটী মহানগৰীৰ বজাৰত সেইবাৰ আপোনালোকে এবাৰ হ'লেও চাওক, য'ত আচলতে কোনবোৰ আটকবাজি বিক্ৰী হৈছে। আপুনি মই খাদ্য যেতিয়াই খাওঁ তেতিয়াহ'লে পেকেটত তাত FICCৰ যিধৰণৰ নীতি নিৰ্দেশ থাকে সেই খাদ্যহে আপুনি মোক অনুমতি সাপেক্ষে আপুনি মই গ্ৰহণ কৰোঁ। গতিকে আমি সেয়াই আচলতে অনুমান কৰিলোঁ সেই খাদ্য আপোনাৰ মোৰ খাদ্য স্বাস্থ্যৰ কাৰণে ভাল। আৰু এতিয়াও আমি বিশ্বাস কৰি লৈছোঁ যে যিটো ইয়াত আটকবাজিত লিখা থাকিব, এইদৰে গ্ৰীণ ফায়াৰ ৱৰ্কছ বুলি লিখা থাকিব, সেই স্থানটোতে আচলতে সেই ষ্টিকাৰ থকা স্থানটোহে আমি কিনিব পাৰিম। কিন্তু তাৰ পিছতো অসাধু সেইসকল ব্যৱসায়ীয়ে এই মুহূৰ্তত কিন্তু যধে মধে বিক্ৰী আছে, এই ষ্টিকাৰ নথকা এই আটকবাজিসমূহ এই মুহূৰ্তত বিক্ৰী আছে। গতিকে আমি ব্যৱসায়ৰ ওচৰলৈ পোনে পোনে আহিছোঁ গোটেই বিষয়টো জানিবৰ কাৰণে, কাৰণ ইতিমধ্যে যোৱাটো আবেলিৰ পৰা যদি চোৱা হয় তেতিয়াহ'লে 3 দিনৰ বাবে এইসমূহ অনুমতি দিয়া হৈছে প্ৰতিষ্ঠান আৰু সেইসমূহত বিক্ৰী হৈছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কোনবোৰ আটকবাজি বিক্ৰী কৰিছে আপোনালোকে? No sound, no pollution, green crackers. আপোনালোকে কেনেকে আপোনালোকে বাছনি কৰিছে যে এইবোৰ পৰিৱেশ প্ৰদূষণ নকৰে, প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া নীতিসমূহ মানি আপোনালোকে বিক্ৰী কৰিছে বুলি কোনবোৰ আপোনালোকে চাই বিক্ৰী কৰিছে?
আইটেমটো আমাৰ আছে ওপৰত যাই কেনে শ্বৰ্ট জে ফুটি এটো আছে গ্ৰীণ ক্ৰেকাৰছ আৰু ফুলজাৰি চকৰি আনাৰ সেইবিলাক আছে আমি যদি চাওঁ এইটো পেকেটত তাত কোনো ধৰণৰ ইয়াত লিখা নাই অথচ আপোনালোকে ইয়াত বিক্ৰী কৰিবলৈ আনিছে সেৱাকাশী পৰা মালটো আহিছে সেৱাকাশী পৰা আহিছে গ্ৰীণ ক্ৰেকাৰছ আপুনি মই কেনেকৈ বিশ্বাস কৰিম যে ইয়াত আপোনাৰ লিখা নাই অথচ আনটো পেকেটত লিখা আছে কোনটো পেকেটত পৰিৱেশ প্ৰদূষণ হ'ব কোনটো পৰিৱেশত পৰিৱেশন নহ'ব আপুনি যদি মন কৰে আপুনি যদি মন কৰে এই দুটা পেকেট যদি মই ঘৰলৈ লৈ যাওঁ তেতিয়াহ'লে দেখিব যে এটা পেকেটত আপোনাৰ লিখা থাকিব ষ্টিকাৰ আছে গ্ৰীণ ট্ৰেকাৰ্ছ বুলি ইয়াত লিখা আছে আনটো পেকেটত ইয়াত লিখা নাই অৰ্থাৎ এইটোৱে পৰিৱেশ প্ৰদূষণ নকৰিব আৰু এইটো পৰিৱেশ প্ৰদূষণ কৰিব সেৱাকাশীৰ পৰা আমি পাৰ্চেচ কৰিলোঁ এইটো এইটো আহাত 15 দিন লাগে এইটো পঠাই দিছে ইয়াতে লিখা নাই আমি কি কৰোঁ এতিয়া এইটো ঘূৰাব যাওঁ নেকি 15 দিন লাগিব এইটো কি কৰোঁ আপুনি কৈ দিয়ক মোক আমি ক'ব নোৱাৰিম কিন্তু গ্ৰাহক হিচাপে আপোনালোকে আপোনালোকে প্ৰশাসনে এইটো প্ৰশাসনৰ অনুমতি আছে নাই এইটো 3 দিনৰ কাম আছে আমি খুলি খুলি কি চাম এইটো কি কেনেকৈ কি দিছে নিদিছে এটা ওলাই গৈছে এইটো গ্ৰীণ ক্ৰেকাৰ এইটো চিল হোৱা নাই আপোনালোকে এইটো কি বিক্ৰীও পাৰিব বুলি প্ৰশাসনে অনুমতি আছে নাই আছে উত্তৰ অসহায় এটা উত্তৰ নিশ্চয়ভাৱে প্ৰশাসনে বৰমূৰীয়াসকলে 500 টকাৰ ইতিমধ্যে চালান কাটি তেখেতসকলে এইসমূহ প্ৰতিষ্ঠানৰ হাতত গতাই দিয়া হৈছে গুৱাহাটী মহানগৰীত আটকবাজি বিক্ৰী কৰাৰ কাৰণে তেখেতসকলৰ প্ৰতিষ্ঠানসমূহ ডাঙৰ বিষয়টো হৈছে যে প্ৰশাসনে 500 টকাকৈ হয়তো গুৱাহাটী মহানগৰীত যদি 100খন প্ৰতিষ্ঠান হয় তেতিয়াহ'লে এটা বৃহৎ সংখ্যক ধন হয়তো সংগ্ৰহ কৰিছে সেয়া হয়তো চৰকাৰৰ ৰাজকোষৰ ধনেই হওক বা আপুনি অন্যান্য ফাণ্ডৰ ক্ষেত্ৰত ধন সংগ্ৰহ বুলি হওক কিন্তু মূল বিষয়টো হৈছে যিসকলে এই মুহূৰ্তত পৰিৱেশ ধ্বংসৰ কাৰণে উঠি পৰি লাগিছে যিসকলে এই মুহূৰ্তত সেইসমূহ আটকবাজি বিক্ৰী কৰিছে সেইসকলৰ বিৰুদ্ধে কি হ'ব ব্যৱস্থা এয়া অতিকৈ লক্ষণীয় কাৰণ আপোনাৰ মোৰ ব্যক্তিগত সম্পত্তি যদি কেনেবাকৈ ধ্বংস হয় তাত ক'বলগীয়া হয়তো নাথাকিব কিন্তু পৰিৱেশ প্ৰদূষণ আৰু পৰিৱেশ প্ৰদূষণটো মাথোন আপোনাৰ মোৰ নহয় সমগ্ৰ বিশ্বৰ বাবে এয়া এক ভয়ংকৰ সংকেত কঢ়িয়াই আনিছে তাৰ মাজতে এই উৎসৱ আনন্দৰ মাজতে এইসমূহ প্ৰতিষ্ঠানে এতিয়া এই ধৰণৰ ভাবুকি কঢ়িয়াই অনাৰ পিছত কি ব্যৱস্থা সময়ত লক্ষণীয় গ্ৰহণ কৰে সেয়া হৈ পৰিব লক্ষণীয়।